কুলাংগাৰ পুত্ৰ দেৱাশীষ খাৰঘৰীয়া ভাল পুত্ৰ হৈ দেখুৱাব নোৱাৰিলে, ভাল পিতৃ হোৱাটো ব্যৰ্থ নৰধম দেৱাশীষ। সন্তানক আলৈ আথানি কৰি পত্নীসহ পলায়ন দেৱাশীষ খাৰঘৰীয়াৰ। পিতৃ ৰজনী খাৰঘৰীয়া আৰু মাতৃ ৰূপী খাৰঘৰীয়াৰ লগতে বয়েকৰ মৃত্যুৱে হৃদয় গলাব নোৱাৰা দেৱাশীষে এইবাৰ অকলশৰীয়া কৰিছে একমাত্ৰ সন্তানক। গ্ৰেপ্তাৰৰ ভয়ত পত্নীৰ সৈতে পলাই ফুৰিছে কুলাংগাৰ দেৱাশীষ। এনে অৱস্থাত সংসাৰৰ আওভাও বুজি নোপোৱা কণমানিটোৱে বাট চাইছে পিতৃ মাতৃলৈ, অপেক্ষা কৰিছে ডিমৰ ককাকৰ ঘৰত। পিতৃ মাতৃক হত্যা কৰিবলৈও কুণ্ঠাবোধ নকৰা দেৱাশীষৰ কাণসাৰ নাই পুত্ৰৰ প্ৰতিও। তেওঁৰ শহুৰেকৰ ঘৰত দেৱাশীষে তেওঁৰ সন্তানটোক এৰি থৈ গৈছে, কেঁচুৱা সন্তানটোৰ মানসিকভাৱে যাতে একো আঘাত নপৰে, গতিকে আমি তাত বেছি প্ৰেছাৰ দিবলৈ অকণমান আমি বিচৰা নাই। কিন্তু স্বাৰ্থপৰতাৰ সকলো সীমা অতিক্ৰম কৰা দেৱাশীষ খাৰঘৰীয়াৰ সন্মুখত এতিয়া বিপদৰ পাহাৰ। চাকৰি খেদাৰ হুংকাৰ ONGCৰ, আনফালে গ্ৰেপ্তাৰ হোৱাৰ ভয়। আত্মসমৰ্পণ কৰাৰ বাদে কোনো গত্যন্তৰ নাই দেৱাশীষৰ। কিন্তু পিতৃ মাতৃৰ মৃত্যুৰ দায়ী কুলাংগাৰ দেৱাশীষে আত্মসমৰ্পণৰ পাছত মুখামুখি হ'ব পাৰিবনে লোকচক্ষুৰ সন্মুখত? ইফালে দেৱাশীষ খাৰঘৰীয়া আৰু পত্নীক গ্ৰেপ্তাৰৰ বাবে ৰাইজৰ সহায় বিচাৰিলে শিৱসাগৰ আৰক্ষীয়ে। দুয়োজনৰ সম্ভেদ পালে শিৱসাগৰ আৰক্ষীয়ে 9434320684998840 98540 8008 9450 8008 9435131 31081 31081 আৰু 7399138808 এইকেইটা নম্বৰত যোগাযোগৰ আহ্বান জনাইছে শিৱসাগৰৰ আৰক্ষী অধীক্ষক সুবোধ কুমাৰ সোণোৱালে। বিশেষকৈ শিৱসাগৰৰ জনতাক মই এপিল কৰিব খোজোঁ, য'ত যেনেকৈ পায় যেনেকৈ খবৰ পায় তেওঁলোকক ধৰি পেলাই হওক বা আমাক খবৰ দি পেলাই হওক, পুলিচৰ হাতত আইনৰ হাতত তেওঁলোকক গতাই দিয়াৰ ব্যৱস্থা কৰিব লাগে, মোৰ এইখিনি এপিল আছে। ডিব্ৰুগড় আৰু গুৱাহাটী বিমানবন্দৰতো দেৱাশীষৰ সন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।